কাৰ্বি আংলঙত অকল তাত ল এণ্ড অৰ্ডাৰ ফেইলিয়াৰে হৈছে নে তাতকে বেছি কিবা হৈছে? যিটো তাত চিটুৱেশ্যন চলি আছে সেইটো এটা বহুত দ কনফ্লিক্টৰ ফালে ইণ্ডিকেট কৰি আছে, য'ত কিছুমান মানুহৰ জীৱনৰ ফাণ্ডামেণ্টেল প্ৰিন্সিপলছবোৰৰ কলিশ্যন হৈছে। তাত এফালে আছে কনষ্টিটিউচনেল আইডিয়েলছখিনি আৰু ইফালে আছে অন গ্ৰাউণ্ড ৰিয়ালিটি। এফালে আছে এনচেষ্ট্ৰেল লেণ্ড ৰাইটছ, ইফালে আছে লাইভলিহুড ক্লেইমছ। এফালে আছে এথনিক আইডেণ্টিটিৰ প্ৰটেকশ্যনৰ কথা আৰু ইফালে বছৰ বছৰ ধৰি আনচেকড মাইগ্ৰেশ্যন। গোটেইখিনি লৈ আমি এনালাইজ কৰিম যে কাৰ্বি আংলঙত প্ৰেজেণ্ট চিটুৱেশ্যন কিহৰ কাৰণে উৎপত্তি হৈছে আৰু তাত ইমান যে ভাইলেন্স হৈছে কিহৰ কাৰণে হৈছে। প্ৰথমটো হৈছিল ষ্টেজ 1ত প্ৰটেষ্ট, হাংগাৰ ষ্ট্ৰাইক হৈছিল, আৰু সেই হাংগাৰ ষ্ট্ৰাইকত যেতিয়া মানুহখিনিৰ অৱস্থাটো অকমান বেয়া হৈ গ'ল, পুলিচে মেডিকেল লৈ যাব বুলি, কিন্তু ৰিউমাৰ্ছ এটা ওলাই গ'ল যে সেই প্ৰটেষ্টাৰ্ছখিনিক এৰেষ্ট কৰা হৈছে আৰু সেই চিটুৱেশ্যনটোৱে ভাইলেন্সৰ ৰূপ লৈ ল'লে। সেই ৰিউমাৰ্ছৰ কাৰণে ক্লাছ হৈ গ'ল ট্ৰাইবেল যোনখিনি প্ৰটেষ্টাৰ্ছ আছিলে তাহাঁতৰ মাজত আৰু চিকিউৰিটি ফৰ্চেছৰ মাজত। দুজনৰ মৃত্যু হৈ গ'ল, কেইবাজনো আহত হৈ গ'ল, আৰু তাৰ পিছত ইম্প'জ কৰি দিয়া হ'ল ছেকশ্যন 144 অফ CRPC, মানে ক্ৰিমিনেল প্ৰচিডিউৰ কোড। এই গোটেই প্ৰটেষ্টটোৰ আৰু ভাইলেন্সৰ এপিচেণ্টাৰ হ'ল ৱেষ্ট কাৰ্বি আংলং। এই ট্ৰাইবেল লিডাৰ্ছখিনিৰ প্ৰটেষ্টটোৰ একদম বেছ কাৰণ আছিলে যে VGR আৰু PGR। VGR হ'ল ভিলেজ গ্ৰেভিং ৰিজাৰ্ভছ আৰু PGR হ'ল প্ৰফেচনেল গ্ৰেজিং ৰিজাৰ্ভছ। গ্ৰেজিং ৱৰ্ডটোতে তোমালোকে মনত থৈ লোৱা গ্ৰাছলেণ্ডছ। আৰু যিহেতু ট্ৰাইবেল কমিউনিটিখিনি লাইভলিহুড এই পশুপালনৰ আশে পাশে ঘূৰি থাকে, সেইকাৰণে এই VGR and PGRৰ এলোকেট কৰা হ'ল এজ পাৰ Schedule 6 of the Constitution। আৰু সেই Schedule 6 কয় অট'নমাছ কাউন্সিলৰ কথা, আৰু কাৰ্বি আংলং অট'নমাছ কাউন্সিলে এই এৰিয়াছখিনি গভৰ্ণ কৰে। ইয়াত জানিব লগা এটা পইণ্ট আছে যে সেই অট'নমাছ কাউন্সিলৰ পাৱাৰ সেই ষ্টেট গভৰ্ণমেণ্টতকে বেছি থাকে সদায়। লেণ্ড মেনেজমেণ্ট হওক সেই ট্ৰাইবেল এৰিয়াত, সেই ৰিজাৰ্ভছখিনি প্ৰটেক্টেড এৰিয়াজত যিমানখিনি তোমাৰ মিনাৰেলছ পায় সেইখিনিৰ ডিষ্ট্ৰিবিউশ্যন এক্সট্ৰেকশ্যন চব ডিপেণ্ড কৰে অন দ্য অট'নমাছ কাউন্সিল। লগতে সিহঁতি প্ৰটেক্ট কৰে ট্ৰাইবেল এৰিয়াছখিনিৰ ইণ্টাৰেষ্ট, কাষ্টমছ, লেংগুৱেজ, আৰু তাৰে লগত এই গোটেইখিনিৰ লগত চবচে ইম্পৰ্টেণ্ট পাৰ্ট প্লে কৰে লেণ্ড। এই প্ৰটেষ্টটো হৈছিলে কেলে? এই VGR আৰু PGR যোনখিনি মই কথা ক'লো, সেই তাত ইলিগেল মাইগ্ৰেণ্টছ আহি বোলে ছেটেল হৈছে আৰু লাহে লাহে সেই কলনিজবোৰৰ চাইজটো ডাঙৰ হৈ গৈ আছে। এই গ্ৰেজিং লেণ্ডছখিনিৰ ওপৰত যে মাইগ্ৰেণ্টছখিনি ছেটেল হৈছে, ইকনমিৰ মানে ট্ৰাইবেল ইকনমিৰ ওপৰতো এটা ডাইৰেক্ট থ্ৰেটটো হয়েই। লগতে এহেঁতি এটা ডাঙৰ কুৱেশ্যন ৰেইজ কৰি দিছে, বিকজ লেণ্ড ইজ কানেক্টেড টু দ্য কাষ্টমাৰী ৰাইটছ, কালচাৰেল চাৰ্ভাইভেল এণ্ড ট্ৰাইবেল আইডেণ্টিটি। আৰু সেইবাবেই সেই প্ৰটেষ্টটো হৈছিলে। আৰু সেইটো অঞ্চলত যে এইটো প্ৰথম এটা হয় সেইটো কথা নহয়, ইয়াৰ আগতো বহুত প্ৰটেষ্ট হৈছে, বহুত এথনিক ক্লাছেছ হৈছে, ইনচাৰ্জেঞ্চি লৈ ক্লাছেছ হৈছে, যেনেকা তোমাৰ কাৰ্বি আৰু কুকিখিনিৰ মাজত, কাৰ্বি ডিমাচাখিনিৰ মাজত। এই গোটেইখিনি ইনচিডেণ্ট ইণ্ডিকেট কৰে যে সেই অঞ্চলটো টলাৰেঞ্চটো ফ্ৰিকশ্যনৰ প্ৰতি অকণমান কম, মানে যদি কিবা এটা ক্লাছ আৰম্ভ হয় সেইটো পটকে বিয়পি যায়। ইয়াৰে লগত আমি বুজিব লাগে যে VGR আৰু PGR য'ত ইলিগেল মাইগ্ৰেণ্টছখিনি ছেটেল হৈছে তাহাঁতৰ ওপৰত লিগেল একশ্যনো লোৱা হৈছে, কিন্তু যিহেতু যেতিয়া কিবা এটা লিগেল একশ্যন হয় বা PIL যদি দাখিল কৰা হয়, সেই প্ৰচেছটো গুচি যায় হাইকোৰ্টত, আৰু হাইকোৰ্টত সময় লাগি যায় বা ষ্টে অৰ্ডাৰ আহি যায়, ইনএফিচিয়েণ্ট হয়। আৰু সেইটো কাৰণে এই প্ৰটেষ্টাৰসকলৰ মত যে এই লোকেল এডমিনিষ্ট্ৰেশ্যন মানে অট'নমাছ কাউন্সিলৰ মানুহখিনি বা কাউন্সিলে বিফল হৈছে লেণ্ড ৰাইট প্ৰটেক্ট কৰিবলৈ আৰু এনক্ৰচমেণ্ট ৰখাবলৈ। আৰু এই গোটেইখিনি চিটুৱেশ্যনতে লেক অফ ট্ৰাষ্ট ক্ৰিয়েট কৰিছে বিটুইন দ্য লোকেল ট্ৰাইবেল বডিজ, লোকেল ষ্টেট এডমিনিষ্ট্ৰেশ্যন এণ্ড দ্য অট'নমাছ কাউন্সিল। প্ৰটেষ্টাৰসকলে মানে ট্ৰাইবেলসকলে ক্লেইম কৰিছে যে এহেঁতি নন ট্ৰাইবেল হয় যোনখিনি আহি ইয়াত ছেটেল হৈ গৈছে, আৰু যোনখিনি ছেটেলাৰ্ছ তাত ছেটেল হৈ আছে তাহাঁতি কয় যে বহুত জেনেৰেশ্যনছ ছেটেল হৈ আছে, আৰু তাহাঁতৰ এতিয়া যদি তাহাঁতক ৰিপ্লেচ বা এভিক্ট কৰি দিয়া হয় তাহাঁতৰ লাইভলিহুডৰ ওপৰত কুৱেশ্যন আহি যাব। এইটো এটা ক্লাছিক ক্লাছ বিটুইন লিগেল লেণ্ড প্ৰটেকশ্যন এণ্ড হিউমেনিটেৰিয়ান এণ্ড লাইভলিহুড কনচাৰ্নছ। আৰু এই গোটেই ট্ৰাইবেল পলিচিৰ ফাউণ্ডিং প্ৰিন্সিপাল হয় আমাৰ পঞ্চশীল, মানে 5 গাইডিং প্ৰিন্সিপালছ অফ জৱাহৰলাল নেহৰু। আৰু সেই পঞ্চশীল আইডিঅলজিয়ে আমাক কয় যে এই ট্ৰাইবেল এৰিয়াছখিনিক আইচলেট একেবাৰে কৰি নিদিয়া, লাহে লাহে তাহাঁতক ডেভেলপ কৰাই ইণ্টিগ্ৰেট কৰিব লাগিব উইথ দ্য মেইন ষ্ট্ৰীম, আৰু সেইটোকে কয় এটা ইণ্টিগ্ৰেটেড এপ্ৰ'চ। আৰু সেই ইণ্টিগ্ৰেটেড এপ্ৰ'চ আমি দেখো 6 শিডিউলত, আৰু সেই 6 শিডিউলে ফৰ্মেশ্যন অফ অট'নমাছ কাউন্সিলৰ কথা কয়। The sole purpose of KAC is specifically to protect the tribal areas and tribal land. এতিয়া প্ৰটেষ্টাৰ্ছ সকলৰ মাজত এটা বিশ্বাস হৈছে যে সেই অট'নমাছ কাউন্সিলৰ অট'নমি অকল পেপাৰতহে আছে, আৰু এই ভূমিবোৰ এই VGR আৰু এই PGR বোৰ চিষ্টেমেটিকলি মাইগ্ৰেণ্টছ ছেটেল হ'বলৈ দি দিয়া হৈছে অকণমান ল' টলাৰেঞ্চ। আৰু যিহেতু সেই ৰিজনটো অকণমান ল' টলাৰেঞ্চ জ'ন হয় ফৰ ফ্ৰিকশ্যন, সেইকাৰণে সেই প্ৰটেষ্টখিনি এটা লাৰ্জ স্কেল ভাইলেন্সলৈকে কনভাৰ্ট হৈ গ'ল, আৰু তাত ছেকশ্যন 144 CRPC ইম্প'জ কৰি দিব লগা হ'ল, আৰু যোনটো এতিয়া হ'ল ছেকশ্যন 163 অফ PNSS।
ইণ্টাৰনেট ছাছপেণ্ড লগতে হেভি ডিপ্লয়মেণ্ট হৈছে অফ ষ্টেট পুলিচ এণ্ড চেণ্ট্ৰেল আৰ্মড পুলিচ ফৰ্চেছ CAPF আৰু ফ্ৰম দ্য এক্সাম পইণ্ট অফ ভিউ 6 শিডিউল আমাৰ কাৰণে বিৰাট ইম্পৰ্টেণ্ট যিহেতু আমাৰ অসমত কেইবাটাও অট'নমাছ কাউন্সিল আছে মোক কমেণ্টত লিখি দিব পাৰা গোটেইকেইটা অট'নমাছ কাউন্সিলৰ নাম কেইটা আৰু তাহাঁতৰ হেডকোৱাৰ্টাৰ্ছ ক'ত আছে আৰু তাৰে লগতে সেকশ্যন 163 BNSS which was formerly section 144 of CRPC এই দুটাৰ বিষয়ে তোমালোকে জানিব লাগিব ট্ৰাইবেল পলিচিজ that is the punchil এই বিষয়ে তোমালোকে জানিব লাগিব লগতে তোমালোকে চাব লাগিব যে অট'নমাছ কাউন্সিলৰ এডমিনিষ্ট্ৰেশ্যন তাহাঁতৰ চিফ কেনেকৈ এপইণ্ট হয় সেই বিষয়েও so see you in the next video